मॉर्निंग स्टूडेंट्स आज तुम लोग व्याकरण नट्यविधि और सत्यविधिर विषय आलोचना आगो व्याकरण नट्यविधि और सत्यविधि अर्थात व्यंजन बर्ण थका मधन्य न बर्णटक ली विधि नियम आई विधि नियम नट्यविधि और मधन्य स बर्णटक लग जी विधि नियम आसे विधि नियमके सत्यविधि बुली कुआ होय एतिया मैं आज प्रथम तुमालोकर लगत नट्यविधि विषय आलोचना करिम नट्यविधि विषय आलोचना करिम आमी नट्यविधि अर्थात शब्द मधन्य न वर्ण तो दंत्य न ठाईत मधन्य न वर्ण तो क्य होय कि বর্ণৰ পিছত মধন্য ন বহে সেই সম্পৰ্কে আমি আলোচনা কৰিম এতিয়া আমি আগবাঢ়িছো প্ৰথম এক নম্বৰ নিয়মটো হৈছে যে ৰি র আৰু মধন্য খ এইকেইটা বৰ্ণৰ পাছত মধন্য খ এইকেইটা বৰ্ণৰ পাছত দন্ত্য ন সদায় পাছত থকা দন্ত্য ন সদায় কি হয় मूर्धन्य नहय ऋ र ह एकेटा वर्णर पासत थका दन्तन सदाय मूर्धन्य नहय उदाहरण स्वरूपे ऋ ऋतु आमी ऋकार हिसाबेउ आमी पाबो पारु ए ऋकारर पिसतु जेतु दन्त्यान आमी लिखिम हे दन्त्यान सदाय मूर्धन्य नहबो ते ऋर पिसते ऋण त्रिन उदाहरण स्वरूपे रर पिसत रण आरु मधन्य हर पिसर न सदाय मधन्य हर पिसर न सदाय मधन्य नहय जेने परिखन एकेटा तोमालकर धारिर पिसते ऋण धरा त्रिन रर पिसत एतु उदाहरण रण आरु मधन्य हर पिसत बरिखन एतु होइसे तोमालकर प्रथम नियम या तोमालकक दिया होइसे जे रि र हर पासते थका दन्तन सदाय मधन्य न होय एतिया तार पिसते दुई नम्बर नियम तो होइसे जे ट बर्गर मधन्य ट बर्गर बर्णर लगत जुक्त दन्तन सदाय मधन्य न होय मधन्य ट बर्ग बर्ग बुली कले तोमालुके निश्चय बुझी पाइसा जे बर्गत पाँचटा बर्ण थाके আমি পাইছিলোঁ যে বৰ্গ পঁচিশটা আমি বৰ্গ পাইছিলোঁ বৰ্গ বৰ্ণ বা যাক বৰ্গীয় বৰ্ণ বুলি কোৱা হয় তাৰ আমি পাঁচটা বৰ্গ পাইছিলোঁ ক বৰ্গ চ বৰ্গ ট বৰ্গ ট বৰ্গ আৰু প বৰ্গ ইয়াত তোমালোকে এতিয়া বৰ্গ মানে এতিয়া তোমালোকক আগতে কোৱা হৈছিলে যে ক খ গ ঘ ঙ এই পাঁচটা বৰ্ণ এই পাঁচটা বৰ্ণক একেলগে কি বুলি কোৱা হয় ক বৰ্গ বৰ্ডখন সৰু বাবে অকণমান লিখিবলৈ দিগদাৰ হৈছে হ'লেও তোমালোকে বুজি পাবা যে ক বৰ্গ কোৱা হয় কাৰণ এই প্ৰথম আখৰটোৰে ইয়াক নামকৰণ কৰা হৈছে ক বৰ্গ ঠিক সেইদৰে চ বৰ্গ ইয়াত পাঁচটা আখৰ আছে ট বৰ্গ তাৰপিছতে ট বৰ্গ দন্ত্য ট বৰ্গ তাৰপিছতে প বৰ্গ এই পঁচিশটা বৰ্ণ একেলগে বৰ্গীয় বৰ্ণ এই বৰ্গীয় বৰ্ণক প্ৰতিটো নামকৰণেৰে ইয়াক ক বৰ্গ প বৰ্গ ট বৰ্গ এতিয়া আমাক দুই নম্বৰটো দুই নম্বৰ নিয়মত দিছে যে ট বৰ্গৰ বৰ্ণৰ লগত যুক্ত দন্তন সদায় মূধন্য নহয় যেনে তোমালোকক যদি ট বৰ্গৰ বৰ্ণটো ট বৰ্গত আমাৰ পাঁচটা মুন্যা ট মুন্যা থ মুন্যা দ মুন্যা ধ মুন্যা ন এই বৰ্ণকেইটাৰ লগত যেতিয়া ন যুক্ত হ'ব সেই ন সদায় মধন্য ন হ'ব যেনে মধনীয়া নৈতয়ান্ত মধনীয়া নৈথয়ান্ত মধনীয়া নৈদয় আন্দ মধনীয়া নৈধয় আন্ধ মধনীয়া নৈ নৈ আন্দ ধৰিব পাৰিছা নিশ্চয় ত বৰ্গৰ বৰ্ণৰ লগত যিটো ন যুক্ত হয় তোমালোকে মনত ৰাখিবা সেই ন সদায় মধন্য নহয় এতিয়া তোমালোকে উদাহরণ হিসাবে চাব পারা কণ্টক শব্দটো আমি পাইছো কণ্টক কণ্ঠ দণ্ড ধরা সন্ধালনী বিষণ্ণ
এনেকুৱা ধৰণৰে তোমালোকে এই উদাহৰণ বিলাক দিব পাৰিবা এটো হৈছে 2 নম্বৰ নিয়ম তোমালোকৰ 3 নম্বৰ নিয়মটো হৈছে যে ব্যঞ্জন বৰ্ণৰ গ বৰ্ণৰ ক বৰ্গৰ তৃতীয় বৰ্ণ গ বৰ্ণৰ পাছতে থকা দন্ত্ৰণ সদায় মূৰ্ধন্য নহয় এই গ বৰ্গটো আমি পাইছো ই ক বৰ্গ বৰ্ণৰ তৃতীয় বৰ্ণ এই তৃতীয় বৰ্ণৰ পাছত যেটো ন লিখিম দন্ত্ৰণৰ ঠাইত সদায় মূৰ্ধন্য নহব জেনে গণনা গগন ইত্যাদি নিশ্চয় তোমালোকে এই নিয়মকিটা বুজি পাইছা এতিয়া মই 4 নম্বৰ নিয়মলৈ যাম 4 নম্বৰ নিয়মটো তোমালোকে সোৱা ৰি ৰ খ আৰু দন্ত্ৰণৰ মাজত কোনো স্বৰবৰ্ণ স্বৰবৰ্ণকিটা মনত আছে নিশ্চয় অৰ পৰা উলেকে এই স্বৰবৰ্ণকিটা স্বৰবৰ্ণ আৰু ক বৰ্গ প বৰ্গ বা জ ৱাব হ আদি কোনো বৰ্ণ থাকিলে পাছৰ দন্ত্ৰণ মূৰ্ধন্য নহয় ৰি ৰ খ এইকেইটা শব্দৰ এইকেইটা আখৰ আৰু দন্ত্যানৰ মাজত যদি স্বৰবৰ্ণকেইটা থাকে আৰু ক বৰ্গৰ বৰ্ণ থাকে বৰ্গ কৈছো ক খ গ ঘ উ ঙ এই পাঁচটা বৰ্ণক একেলগে ক বৰ্গ বুলি কোৱা হয় ক বৰ্গ আৰু প বৰ্গৰ প ফ ব ভ ম প বৰ্গৰ বা বৰ্ণ থাকে বা জ ৱাব হ আদি কোনো যদি বৰ্ণ থাকে তেতিয়া হলে পাছৰ দন্ত্যন মূৰ্ধন্য নহব পাছৰ দন্ত্যন মূৰ্ধন্য নহব এইকেইটা বৰ্ণৰ এতিয়া উদাহৰণ স্বৰূপে তোমালোকে ল'ব পাৰা কৃপণ কৃপণ হয়নে এক এটা উদাহৰণ ৰাৱণ ৰাৱণ তাৰ পিছতে গ্ৰহণ ধৰিব পাৰিছানে হৰ পিছৰ বৰ্ণ মুন্যন হৈছে ৱাবৰ পিছৰ বৰ্ণ দন্ত্যানৰ ঠাইত মুন্যন হয় আৰু পৰ পিছত প বৰ্গ বৰ্ণ পৰ পিছৰ দন্ত্যান সদায় মূৰ্ধন্য নহয় একেটা একেটা তোমালোকে এইটো নিশ্চয় 4 নম্বৰ যেটো নিয়ম বা বিধি তোমালোকে বুজি পাইছা পাঁচ নম্বৰ নিয়মটো হৈছে যে তোমালোকে উপসৰ্গ উপসৰ্গ শব্দটো ইয়াত আহিছে উপসৰ্গ যে উপসৰ্গ তোমালোকে উপসৰ্গ বুলি ক'লে কি বুজা সেইটো কথা জানি ল'ব লাগিব যে উপসৰ্গ হৈছে এনে কিছু বৰ্ণ যাৰ অৰ্থ নাই আৰু সি কিন্তু শব্দৰ আগত বঢ়ি পেলাই সি অৰ্থ প্ৰকাশ কৰে উপসৰ্গ এনেকুৱা উপসৰ্গ আছে 20টা অসমীয়াত এনেকুৱা উপসৰ্গ 20টা অৰ্থাৎ 20টা আছে এতিয়া প পৰা পৰি নিৰ এইবিলাক একো একোটাহঁত উপসৰ্গ এই উপসৰ্গৰ পাছত থকা নম নি আদি ধাতু বুলি কৈছে আদি ধাতু এই নম নি ধাতু পাঁচ ধাতুৰ পাছৰ দন্ত্যন সদায় মূৰ্ধন্য নহয় এতিয়া ধাতু আমি জানো যে ক্ৰিয়াৰ মূলক ধাতু বুলি কোৱা হয় এই ধাতুৰ পিছৰ যিটো দন্ত্যন ই সদায় মূৰ্ধন্য নহয় প্ৰ পৰা পৰি নিৰ মই আকৌ কৈছো এইকেইটা হৈছে উপসৰ্গ এই উপসৰ্গৰ পিছৰ ধাতু নম আৰু নি এই ধাতুকেইটাৰ পিছত যিটো নম আৰু নি ধাতুৰ দন্ত্যন সদায় মূৰ্ধন্য নহয় যেনে প্ৰ যোগ নম প্ৰণাম ইয়াৰ মত এইটো উদাহৰণ তোমালোকে দেখিছা যে মুন্যান আমি লিখিছোঁ এই প্ৰৰ পিছৰ এই প্ৰ উপসৰ্গৰ পিছৰ যিটো ন ই সদায় মূৰ্ধন্য নহয় প্ৰণাম পৰি উপসৰ্গৰ পিছত পৰিণাম পৰি যোগ নাম পৰিণাম তাৰপিছতে নিৰ্ণয় নিৰ নিৰ্ণয় এতিয়া তোমালোকে ধৰিব পাৰিছা যে প্ৰ পৰা পৰি নিৰ এই উপসৰ্গকেইটাৰ পিছত যি নম আৰু নি ধাতু যুক্ত হয় সেই নম নি ধাতুৰ দন্ত্যন সদায় মূৰ্ধন্য ন হিচাপে ব্যৱহৃত হয়
ছয় নম্বৰ নিয়মটোলৈ যদি আমি চাওঁ তেতিয়াহ'লে তোমালোকে দেখিবা যে উত্তৰ চান্দ্ৰ পৰ নাৰা ৰাম আদি শব্দৰ পিছত অয়ন শব্দ যদি যুক্ত হয় অয়ন শব্দ যোগ হয় তেতিয়াহ'লে অয়ন শব্দৰ দন্ত্য ন সদায় মূৰ্ধন্য ন হয় উত্তৰ চান্দ্ৰ পৰ নাৰা ৰাম এইকেইটা একোটাহত শব্দ এই শব্দৰ পিছত অয়ন শব্দ যুক্ত হলে অয়নৰ দন্ত্য ন সদায় মূৰ্ধন্য ন হয় উদাহৰণস্বৰূপে তোমালোকে চোৱা উত্তৰ যোগ অয়ন উত্তৰায়ন চান্দ্ৰ যোগ অয়ন চান্দ্ৰায়ন পৰ যোগ অয়ন পৰায়ন নাৰা যোগ অয়ন নাৰায়ণ ৰাম যোগ অয়ন ৰামায়ণ এতিয়া তোমালোকে নিশ্চয় বুজি পাইছা যে এইনেকুৱা ধৰণৰ শব্দৰ পাছত যদি অয়ন শব্দ যুক্ত হয় তেতিয়াহ'লে অয়নৰ দন্ত্য ন সদায় মূৰ্ধন্য নহয় এইটো এটা হৈছে নত্ববিদ্ধিৰ নিয়ম ইয়াৰ পিছতে সাত নম্বৰ নিয়মটোলৈ তোমালোকে চোৱা যে ইয়াত প্ৰ পূৰ্ব অপৰ এই শব্দৰ পাছত অন্ন শব্দ যুক্ত যোগ হ'লে অন্নৰ দন্ত্য ন সদায় মূৰ্ধন্য নহয় প্ৰ পূৰ্ব অপৰ আদি শব্দৰ পাছৰ অন্ন শব্দ যদি যোগ হয় সেই অন্ন শব্দৰ দন্ত্য ন সদায় মূৰ্ধন্য নহয় যেনে প্ৰ যোগ অন্ন প্ৰাণ পূৰ্ব যোগ অন্ন পূৰ্বাহ্ন অপৰ যোগ অন্ন অপৰাহ্ন যেতিয়া আমি এতিয়া এই কথাটো তোমালোকে নিশ্চয় ধৰিব পাৰিছা যে অন্ন শব্দৰ দন্ত্য ন সদায় এইকেইটা শব্দৰ পিছৰ দন্ত্য ন সদায় মূৰ্ধন্য নহয় এইটো এটা নত্ববিদ্ধিৰ নিয়ম ছাত্ৰ ছাত্ৰীসকল ইমান পৰে মই তোমালোকক নত্ববিদ্ধিৰ নিয়মৰ বিষয়ে ক'লোঁ কি কাৰণত শব্দত কি আখৰৰ পিছত দন্ত্য ন মূৰ্ধন্য নহয় এইকেই তোমালোকৰ লগত মই সাতটা নিয়ম আলোচনা কৰিলোঁ নিশ্চয় তোমালোকে সেই নিয়মকেইটা ভালদৰে বুজিছা ইয়াৰ উপৰিও আৰু আমি ব্যাকৰণত কিছুমান আৰু বেছি বহলভাৱেও কিছু ব্যাকৰণত আছে মূল নিয়ম এইকেইটাই এই মূল নিয়মকেইটা তোমালোকে জানি ল'বা আৰু মোৰ এটা ধাৰণা আছে যে নত্ববিদ্যাৰ নিয়মবিলাক যদি জানে তেতিয়াহ'লে বানান আদি ভুল হোৱাৰ ক্ষেত্ৰতো তোমালোকৰ সাৱধানতা আহি পৰিব কাৰণ নত্ববিদ্ধিৰ নিয়মবিলাক যেতিয়া জানিবা যে দন্ত্যানৰ ঠাইত মূৰ্ধন্য লিখিব লাগিব তেতিয়া তোমালোকৰ যিটো বানান ভুলৰ কথা থাকে সেই বানানটো কেতিয়াও ভুল নহ'ব ইয়াৰ উপৰিও ব্যাকৰণত এনে নত্ববিদ্ধি যে মূৰ্ধন্য স্বাভাৱিকতে কিছুমান শব্দৰ পিছত মূৰ্ধন্য নহয় তেনে কিছুমান যেনে বান বাণী বেনু বনী বিনা এনেকুৱা ধৰণৰ কিছুমান শব্দ আছে যিবিলাক শব্দৰ পিছত শব্দ সাধাৰণতেই সেইবিলাকত মূৰ্ধন্য ন থাকে এতিয়া তোমালোকৰ আকৌ কিছুমান শব্দৰ তোমাৰ ধৰা ৰৰ পিছতো কিছুমান শব্দত মূৰ্ধন্য ন নহয় দন্ত্য ন হয় তেনে কিছুমানো শব্দ আছে যেনে সৰ্বনাম ৰৰ পিছত তাইটো নামটো কেতিয়াও এইটো মূৰ্ধন্য ন নহয় ই দন্ত্য নই হ'ব তেনেধৰণেৰে তোমালোকৰ ৰি ৰ আৰু মূৰ্ণ্যানৰ পাছত স বৰ্গ বা ত বৰ্গৰ কোনো বৰ্ণ সোমালেও পাছৰ দন্ত্য ন কেতিয়াও মূৰ্ধন্য ন নহয় যেনে বৰ্তমান কীৰ্তন ইত্যাদি আৰু অনি নি উনি ইনি এই প্ৰত্যয়কেইটাৰ পাছত নত্ববিদ্ধিৰ নিয়ম নাখাটে তোমালোকে এতিয়া নিশ্চয় মন কৰিছা যে সাতটা আমি আজি নত্ববিদ্ধিৰ নিয়ম পালোঁ যিকেইটা তোমালোকে ভালদৰে বুজিছা নিশ্চয় ভালদৰে বুজি ল'বা আৰু যদি কিবা থাকে মোক ইয়াৰ পিছৰ ক্লাছত তোমালোকে সুধিব পাৰিবা ইয়াৰ পিছতেই মই তোমালোকক ইয়াৰ পিছৰ ক্লাছটোত সত্ত্ববিদ্ধিৰ বিষয়ে আলোচনা কৰিম আজিলৈ ইমানতে এৰিছোঁ ধন্যবাদ।